হাই গাইজ, এখন মহেন্দ্ৰা চুপাৰ আপোনাৰ প্ৰব্লেমটো হ'ল ইঞ্জিনত জেৰানি চাউণ্ড আহি আছে। তোকে চাই আছোঁ। এতিয়া ষ্টাৰ্ট দি কিনি চাম কেনেকৈ চাউণ্ডটো হয়। ষ্টাৰ্ট দি দিলোঁ, চাউণ্ডটো জেৰানি দি আছে। ক'ৰবাত লাগি যোৱাৰ নিচিনা। আমি ইঞ্জিনটো খুলি পেলাইছোঁ। আপোনালোকে ভিডিঅ'টো চাই যাই থাক। এতিয়া আধা আধি খোলা হ'ল, খুলি আছোঁ। খোলা হৈ গ'ল, আপোনাৰ ইঞ্জিনটো নমাই দিলোঁ। এতিয়া ভিতৰত কি হৈছে খুলি চাম। এটা খুলি আছে। ৱাল পাম্পটো খুলি চালোঁ। টাৰ্মিন কভাৰটো আপোনাৰ মোবিল আগত কম দামী মোবিল সোমাইছিল নেকি, পূৰা গোটা হৈ গ'ল আৰু পূৰা ক'লা হৈ গ'ল। এতিয়া আপোনাৰ চেম্বাৰত যোনটো পাইপটো লাগি থাকে, সেইটো পাইপত আপোনাৰ পাতিটো ভাঙি আছে। চাউণ্ডটো এইটো কাৰণে অলপ অলপ আহি আছে। এইটো অলিং মাৰি কিনি লগাই দিম। আপোনাৰ পাইপটো ধুই আছে, মোবিল টানা পাইপটো। ভিডিঅ'টো অলপ লম্বা হ'ব, আপোনালোকে চাই যাই থাক। চাফা কৰি আছে, পূৰা গোটেই লেতেৰা হৈ আছিলে। এতিয়া আপোনাৰ চেম্বাৰটো লগাই দিলোঁ, অল্ডিং মাৰি আনি কিনি লগাই দিলোঁ। আপোনালোকক দেখাই নিদিলোঁ। এতিয়া আপোনাৰ প্ৰব্লেমটো হ'ল এইটো চাই লওক। আপোনাৰ হাইড্ৰলিক এক্সেষ্টাৰ ডাঙৰ চেনৰ এইটো অলপ খাই গৈছে, এইটো বদলাই দিম। তাৰপিছত এইটো আপোনাৰ হেডৰ কেম্পৰ আৰু সৰু চেনৰ এইটো বদলাই দিম। তাৰপিছত গাইড এটা বদলাই দিম, এইটো বেয়া হৈছে, আপোনাৰ খাই গ'ল। তাৰপিছত সৰু চেনটোও বদলাই দিম। আপোনাৰ ইমান বেয়া হোৱা নাছিলে, হ'লেও একেবাৰে বদলাই দিম। এইটো বৰ্তমান ঠিকেই আছে, এইটো নালাগে। এতিয়া মালটো আনিলে মালিকে, আপোনাক দেখাই দি আছোঁ, ইমান দাম নহয়। এইটো হ'ল আপোনাৰ ডাঙৰ চেনৰ এক্সেষ্টাৰটো, হাইড্ৰলিক এক্সেষ্টাৰ বুলি কয়। এইটো আপোনাৰ সৰু চেনৰ। তাৰপিছত আপোনাৰ এইটো গাইডটো, এইটো। তাৰপিছত আপোনাৰ এইটো সৰু চেন, এইকেইটা লগাই দিম। মহেন্দ্ৰাই আনিছোঁ। এতিয়া আপোনাৰ ফিটিং কৰি দিলোঁ। ফিটিং কৰি কিনে আপোনাৰ টাইমিং চাইমিং মিলাই কিনে এবাৰ এক পাক ঘূৰাই চাবি ধুনীয়াকৈ। কম্প্ৰেচাৰটো চাই ল'বি, এনেকৈ হাতটো বন্ধ কৰি কিনে ফিচ ফিচ আৱাজ দিব। এতিয়া হাফ চেলবতে গাড়ীখন ষ্টাৰ্ট হ'ব। যদি বাই চান্সৰ ইয়াত কম্প্ৰেচাৰ নাহে, তেতিয়াহ'লে আপোনাৰ ভেলভত লেতেৰা সোমাই গ'লে কম্প্ৰেচাৰটো নাহা হৈ যায়।
হেড খোলাৰ পিছত কেতিয়াবা প্ৰব্লেম আহি যায় এনেকুৱা লেতেৰা সোমাই গ'লে কম্প্ৰেছাৰ নুঠে গাড়ীখন ৰাউণ্ড লৈ ষ্টাৰ্ট হ'ব দুটাকো চাই লওক আৱাজ দিব এনেকুৱা চাই ল'বি যি গাড়ীয়ে হওক টাইমে মিলাৰ পিছত এবাৰ নজেলৰ ফুটাত হাত বন্ধ কৰি কিনি চাবি যদি কম্প্ৰেছাৰ আছে তেতিয়াহ'লে গাড়ীখন ধুনীয়াকৈ ষ্টাৰ্ট হ'ব এতিয়া হৈ গ'ল এতিয়া ৰাতি হৈ গ'ল আজিৰ দিনটো কাম কৰোঁতে কৰোঁতে মানে গৰমত ইমান কৰিব পৰা নাছিল এতিয়া ৰাতি হৈ গ'ল এতিয়া গাড়ীখন ষ্টাৰ্ট দি দিম চবকেইটা লগাই দিয়া গোটেইকেইটা এইটো চাই লওক কালি পাবি নহয় এই ৰোহনা চবৰে আলহী আছে ইঞ্জিন ষ্টাৰ্ট দি চাম গাড়ীখনটো ষ্টাৰ্ট দিয়া হৈ গ'ল চাউণ্ডটো শ্লাইডকৈ থাকি গ'ল গতিকে 100%ত 90% হৈ গ'ল আৰু চাউণ্ডটো শ্লাইডকৈ থাকি গ'ল ভিডিঅ'টো ইমানেই আছিলে ইমানতে সমাপ্ত কৰিলোঁ